Hey guys, welcome to Education for You. So guys, today we will discuss about the current affairs of Assam, and it will discuss about the current affairs from the month of April 2018. Okay, so April 2018 or bikhoye ami aji current affairs bu discuss korim. Already ami May অলৰেডি জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ আমি ডিছকাছ কৰি উঠিছোঁ। চ' আপোনালোকে যদি চোৱা নাই ভিডিঅ'কেইটা, আপোনালোকে ডিছক্ৰিপশ্যন বক্সত আমি লিংক দি দিম, তাত আপোনালোকে পাই যাব, আপোনালোকে চাই ল'ব জানুৱাৰী ফেব্ৰুৱাৰী এণ্ড মাৰ্চৰ কাৰেণ্ট এফেয়াৰ্ছ। চ' আমি আজি ডিছকাছ কৰিম এপ্ৰিল কাৰেণ্ট এফেয়াৰ্ছ অফ আছাম। লেটছ ষ্টাৰ্ট। চ' Cabinet approves revised cost estimates of the scheme of updation of National Register of Citizens 1951 in Assam. So jitu amar NRC kam soli asile, he NRC r ki korise cabinet committee of on economic affairs, amar central or AG committee ase, cabinet committee CCEA, cabinet committee on economic affairs e ki korise je NRC r karone jitu amak puji teoluke pradan korisil cost, he cost to revise korise. Okay, so it has revised the scale, the cost estimates. Why? Because the ইয়াৰ যিটো কাম, এই কাম 31 December 2018 চলি থাকিব, ৰিভাইজ, সেইকাৰণে ইয়াৰে কষ্টটো ৰিভাইজ কৰা হৈছে। আৰু ইয়াত এন আৰ চিৰ কাৰণে যিটো কষ্ট দিছে, অসমত ইয়াৰ কাৰণে দিছে 1220.93 crore, 1220.93 crore পইচা টকা কি কৰিছে কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছে আমাৰ অসমত কি কৰিছে, এইটো মনোনীত কৰিছে বা আমাৰ অসমৰ বাবে এইটো এলোকেট কৰিছে। অ'কে, আৰু এনআৰচিৰ বিষয়েতো আপোনালোকে জানে, ইয়াৰ বিষয়ে আৰু মই নতুনকৈ ক'বলগীয়া নাই। আমি সকলোৱে অসমৰ প্ৰত্যেকজন নাগৰিকেই কি কৰিছোঁ ইয়াৰ কাৰণে, আমি সকলোবোৰ যিবিলাক আমি ডাটা দিব লগা আছে সেই সকলোবোৰ আমি অলৰেডি গভৰ্ণমেণ্টক আমি দি দিছোঁ। অ'কে, চ' এইটো কাৰণে এইটো কৰা হৈছে। দেন ভেংকায়া নাইডু লঞ্চেছ আসাম'স গভৰ্ণমেণ্টছ কেচলেছ হেল্থ স্কিম। ভেংকায়া নাইডুৱে কি কৰিলে, ৰিচেণ্টলি 18 April 2018 অসম গভৰ্ণমেণ্টৰ কাৰণে কেচলেছ হেল্থ স্কিম লঞ্চ কৰিছে, আৰু আণ্ডাৰ অটল অমৃত অভিযান, অটল অমৃত অভিযানৰ জৰিয়তে, আৰু হেল্থ স্কিম, এইটো এইখন হৈছে এখন হেল্থ স্কিম, অটল অমৃত অভিযান। আৰু বহুবিলাক মানুহে যিবিলাক যিবিলাকৰ ইনকাম মিনছ যিবিলাক বি পি এল ফেমিলিৰ হয় তেওঁলোকৰ কাৰণে, আৰু APLৰ কিছুমান ফেমিলিয়ে পাইছে, তেওঁলোকৰ কাৰণে অটল অমৃত অভিযানৰ আণ্ডাৰত এখন এখন কাৰ্ড দিয়া হৈছে। আৰু তেওঁলোকে কেইটামান গুৰুত যিবিলাক মানে মেজৰ ডিজিজ আছে, সেই ডিজিজৰ কাৰণে তেওঁলোকক কি কৰা হ'ব, সেই চৰকাৰে বিনামূলীয়া চিকিৎসা প্ৰদান কৰিব। আৰু সেইটো হৈছে কেচলেছ হেল্থ স্কিম, এণ্ড দ্য নে স্কিম ইজ নেম আফটাৰ দ্য ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ অটল বিহাৰী বাজপেয়ী। অ'কে, আৰু 200,000 টকা দিব প্ৰত্যেকগৰাকী ব্যক্তিক যাৰ এই বেমাৰবিলাক হয়, আৰু ইয়াৰ আণ্ডাৰত 92% অফ দ্য আসাম পপুলেশ্যন উইথ এনুৱেল ইনকাম বিল' 5 lakh, 5 lakh যিবিলাকৰ ইনকাম কম আছে সেই সকলোবিলাক নাগৰিকে ইয়াৰ সুবিধাখিনি প্ৰদান লাভ কৰিব পাৰিব। আৰু ইয়াৰ বাবে চৰকাৰক আসাম গভৰ্ণমেণ্টে কি কৰিছে, আসাম গভৰ্ণমেণ্টে কি কৰিছে, 400 crore মানে ইনভেষ্ট কৰিব 2018-19 বছৰৰ কাৰণে। অ'কে, আৰু ভেংকায়া নাইডুৱেটো লঞ্চ কৰিছে। দেন আসাম স্প্ৰিং ফেষ্টিভেল অৰ্গেনাইজ এট মানস নেশ্যনেল পাৰ্ক। মানস নেশ্যনেল পাৰ্কত কি কৰা হৈছে, অসমৰ স্প্ৰিং ফেষ্টিভেল অৰ্গেনাইজ কৰা হৈছে 7 and 8 April আসাম স্প্ৰিং ফেষ্টিভেল মানস নেশ্যনেল পাৰ্কত এইটো হৈছে। আৰু ফেষ্টিভেল ৱাজ অৰ্গেনাইজ বাই ইণ্ডিয়ান ৱেভাৰ্ছ এছ'চিয়েশ্যন এণ্ড দ্য স্বাংকাৰ মিথিংগা অনচাই আফট। চ' এইটো এটা এছ'চিয়েশ্যন হয় অফ ৰিফৰ্ম পোচাৰ্ছ হু আৰ নাও ইনভল্ভ ইন ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন ইন মানস। মানসৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ কাৰণে চেষ্টা কৰি থকা এটা এইটো এটা অৰ্গেনাইজেশ্যন হয়, পোচাৰ্ছসকলৰ বিৰুদ্ধে মানে যুঁজ দি থকা এটা অৰ্গেনাইজেশ্যন। অ'কে, স্বাংকাৰ মিথিংগা অনচাই আফট। আৰু এই ফেষ্টিভেলটো অৰ্গেনাইজ কৰাৰ মেইন এইম হৈছে টু প্ৰম'ট লোকেল ফুড এণ্ড কালচাৰ। লোকেল যিখিনি ফুড আছে মানুহ সেই অঞ্চলৰ মানুহখিনিৰ, তেওঁলোকৰ ফুড আৰু কালচাৰটো মানুহৰ আগত
দাঙি ধৰাটো আৰু অসমৰ আগত অসমৰ প্ৰত্যেকে যাতে ইয়াৰ বিষয়ে জানিব পাৰে, ইয়াৰ সোৱাদ ল'ব পাৰে, তাৰ সেইটোৱে হৈছে ইয়াৰ প্ৰধান লক্ষ্য। আৰু মানস নেশ্যনেল পাৰ্কত টাইগাৰ পোৱা যায়, ৰাইনো পোৱা যায়, আৰু ইয়াৰে 5খন ডিষ্ট্ৰিক্ট অসমৰ ই কভাৰ কৰি আছে, কোকৰাঝাৰ, বাক্সা, চিৰাং, ওদালগুৰি আৰু বৰপেটা। অ'কে, দেন MSME মিনিষ্ট্ৰী চেটছ আপ 4 টেকনলজি চেণ্টাৰ্ছ ফৰ নৰ্থ ইষ্ট, গিৰিৰাজ সিং। চ' MSME মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছৰ যিটো যিগৰাকী মিনিষ্টাৰ, তেওঁৰ নাম হৈছে গিৰিৰাজ সিং। তেওঁ অসমত তেওঁ কি কৰিছে, নৰ্থ ইষ্টত 4টা টেকনলজি চেণ্টাৰ এষ্টাব্লিছ কৰিছে, আৰু April 18th এইটো ৰিচেণ্টলি লঞ্চ কৰিছে। আৰু উদয়ম সম্বাদ ৱৰ্কশ্বপৰ জৰিয়তে এই ইনফৰ্মেশ্যনটো তেওঁ প্ৰদান কৰিছে। আৰু এই টেকন'লজি চেণ্টাৰকেইটা তেওঁ কৈছে যে ইম্ফল, মণিপুৰৰ, ডিমাপুৰ নাগালেণ্ডৰ, তিনিচুকীয়া অসমৰ, আৰু আগৰতলা ত্ৰিপুৰাৰ আগৰতলাত কি হ'ব, এই 4টা টেকন'লজি চেণ্টাৰ নৰ্থ ইষ্টত হ'ব। দেন A group of ministers recommends uniform road tax structure for vehicles across country. আৰু কি কৰা হৈছে, ইউনিয়ন ৰোড ট্ৰেন্সপৰ্ট এণ্ড হাইৱে মিনিষ্টাৰে কি কৰিছে, ৰিকমেণ্ড কৰিছে যে ভেহিকলছ মানে যান বাহনবিলাকে গোটেই দেশতে চলিবৰ কাৰণে যিটো টেক্স প্ৰদান লাগি টেক্স মানে দিব লাগিব লাগে, সেইটো এটা ইউনিফৰ্ম টেক্স হ'ব। লাইক GST যেনেকৈ এটা ইউনিফৰ্ম টেক্স আছে, সেইটো এটা ইউনিফৰ্ম টেক্স হ'ব। আৰু এইটো দিয়া হৈছে April 20, 2018, আৰু এইটো গুৱাহাটী আসামত দিয়া হৈছিল। আৰু মিটিংখন হৈছিল, দিছ মিটিং ৱাজ এটেণ্ডেড বাই ট্ৰেন্সপৰ্ট মিনিষ্টাৰ্ছ ফ্ৰম মিনিষ্টাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ বহুতকেইখন ষ্টেটৰ পৰা আহিছিলে, UP, হিমাচল প্ৰদেশ, আসাম, বিহাৰ, গোৱা, কেৰালা, ছত্তীশগড়, মেঘালয়, হাৰিয়ানা আৰু ঝাৰখণ্ডৰ মিনিষ্টাৰ্ছবোৰ ইয়াত প্ৰেজেণ্ট আছিলে। আৰু গ্ৰুপ অফ মিনিষ্টাৰ হেড আছিলে, তেওঁ হেড হৈছে ৰাজস্থান ট্ৰেন্সপৰ্ট মিনিষ্টাৰ ইউনুছ খান। Okay, if this recommendation is accepted, transfer of vehicles from one state to another will be allowed without levying road tax. Road tax nidia ke eta uniform tax eta set kori pele ethar pura antha ekhon state pura ekhon state loike ki koribo paribo vehicles bol move koribo paribo. Then PM Modi award for Manipur's Karang, India's first cashless island of the country. To India's pratham khon cashless island hoise Manipur's Karang buli khon island ase, te island khon homor north history ki hoise first cashless island hisape mononito hoise. আৰু অসমৰ ধেমাজি আৰু তেলেংগানাৰ কৰিমনগৰ বেষ্ট ইমপ্লিমেণ্টেশ্যন অফ দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনা, এই যোজনাখনৰ মানে সঠিক উপয়োগ কৰিছে অসমৰ ধেমাজি আৰু তেলেংগানাৰ কৰিমনগৰ, এই দুটা এচিভমেণ্ট ৰিচেণ্টলি পোৱা। দেন AFSPA ৰিমুভড ফ্ৰম আসাম, মেঘালয় এণ্ড পাৰ্টছ অফ অৰুণাচল প্ৰদেশ। চ' AFSPA হৈছে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট। তো সেইখন এক্টখন ৰিচেণ্টলি 23rd April 2018 অসম, মেঘালয় আৰু অৰুণাচল প্ৰদেশৰ কেইখনমান ঠাইৰ পৰা উঠাই দিয়া হৈছে, বিকজ ছিকিউৰিটি ছিটুৱেশ্যন ইন দ'জ ৰিজনছ হেজ বিন ডিউ টু ৰিমাৰ্কেবল ইম্প্ৰুভমেণ্ট হৈছে এই জেগা কেইখনত। আৰু অৰুণাচল প্ৰদেশত দ্য আপস্পা উইল ৰিমেইন আণ্ডাৰ 8 পুলিচ ষ্টেচন লিমিটছ। অ'কে, আৰু আগতে 16টা এৰিয়াত আছিলে, আৰু এতিয়া ৰিচেণ্টলি 8টা পুলিচ ষ্টেচনৰ আণ্ডাৰত মানে এইটো থাকিব, আৰ্মড ফৰ্চেছ স্পেচিয়েল। অ'কে, দেন 65th নেশ্যনেল ফিল্ম এৱাৰ্ডছ দিয়া হৈছে, আৰু 65th নেশ্যনেল ফিল্ম এৱাৰ্ডছ ফৰ 2018 ব্ৰডকাষ্টিং এণ্ড ইনফৰ্মেশ্যন ব্ৰডকাষ্টিং মিনিষ্টাৰে ৰিচেণ্টলি 13 এপ্ৰিলত এইটো এনাউন্স কৰিছে। আৰু ইয়াৰে যিটো এৱাৰ্ডটো 3rd May 2018 অলৰেডি দিয়া হৈ গ'ল। আৰু ইয়াৰে বেষ্ট ফিল্ম হৈছে ভিলেজ ৰকষ্টাৰ্ছ, আৰু এইটো অসমৰ হয়, আৰু এইটো আমাৰ কাৰণে এটা বহুত ডাঙৰ গৌৰৱৰ কথা। বেষ্ট ৰিজনেল ফিল্মছ হৈছে ইছু, অ'কে, আছামিজ। দেন হিমন্ত বিশ্ব শৰ্মা ইলেক্টেড এজ এ প্ৰেচিডেণ্ট অফ বেডমিণ্টন এছ'চিয়েশ্যন অফ ইণ্ডিয়া। চ' হিমন্ত বিশ্ব শৰ্মা 3rd April তেওঁক ইলেকশ্যন এছ'চিয়েশ্যন অফ ইণ্ডিয়াৰ কাৰণে বেডমিণ্টন এছ'চিয়েশ্যন অফ ইণ্ডিয়াৰ কাৰণে 4 বছৰৰ কাৰণে তেওঁক প্ৰেচিডেণ্ট ইলেক্ট কৰা হৈছে। আৰু ওমৰ ৰশ্বিদ, ছেক্ৰেটেৰী অফ আসাম বেডমিণ্টন, ৱাজ ইলেক্টেড আনঅপজিট ছেক্ৰেটেৰী। ওমৰ ৰশ্বিদক তেওঁক ছেক্ৰেটেৰী বনোৱা হৈছে, আৰু তেওঁ হৈছে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰেচিডেণ্ট। দ্য নোটেড এছামিজ ফিল্ম মেকাৰ মুনীন বৰুৱা পাছে জমে, মুনীন বৰুৱা তেওঁ
ঢুকাইছে। 7 এপ্ৰিল 2018 আছামিজ ফিল্ম মেকাৰ মুনীন বৰুৱা ডাইড আফটাৰ ফাইটিং কেঞ্চাৰ এট হিজ হোম গুৱাহাটী। আৰু তেওঁ বহুবিলাক এৱাৰ্ডো পাইছিল, নেশ্যনেল ফিল্ম এৱাৰ্ড পাইছিলে ফৰ বেষ্ট ফিচাৰ ফিল্ম ইন আছামিজ 2005ত। আৰু তেওঁ ষ্টেট এৱাৰ্ড ফৰ বেষ্ট ডিৰেক্টৰ পাইছিলে 2001 and 2002, লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড 2017 ফ্ৰম প্ৰাগ চিনে এৱাৰ্ডছো পাইছে। আৰু কেইখনমান ৱাইল্ড লাইফ চেংচুৱেৰীৰ বিষয়ে ক'ব বিচাৰিছোঁ। চাম ৱাইল্ড লাইফ চেংচুৱেৰীজ ইন আছাম: হুলুংপাৰ গিবন চেংচুৱেৰী, লাওখোৱা ৱাইল্ড লাইফ চেংচুৱেৰী, নামবৰ দৈগ্ৰুং ৱাইল্ড লাইফ চেংচুৱেৰী। এইকেইখনমান চেংচুৱেৰীৰ কথা আপোনালোকে জানি লওক। চ' থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'। কাইণ্ডলি লাইক অৰ ভিডিঅ'জ, ইট গিভছ মটিভেশ্যন টু আছ। অ'কে, চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ চাই সঁচাকৈ ভাল পাইছে, আৰু আপোনালোকে নিজৰ অন্তৰেৰে মনেৰে আমাৰ ভিডিঅ'বোৰ লাইক কৰিছে, ভাল পাইছোঁ আমি। আৰু আপোনালোকে আগলৈ এনেকৈ আমাক মটিভেট কৰিব, ছাপোৰ্ট কৰিব, কমেণ্ট কৰিব, ভাল ভাল কমেণ্ট কৰিব, আৰু যাতে আগলৈ আমি আৰু নতুন নতুন ভিডিঅ' আপোনালোকক প্ৰদান কৰিব পাৰোঁ। আৰু আজিৰ ভিডিঅ'টো চাই কেনে পালে প্লিজ মেনশ্যন কৰিব নাপাহৰিব তলত, আৰু কেনেকুৱা কেনেকুৱা ভিডিঅ' আপোনালোকক বিচাৰে প্লিজ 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 জনাই দিব। অ'কে ফ্ৰেণ্ডছ, আৰু আমাৰ ফেচবুক পেজ টো লাইক কৰিব নাপাহৰিব। ফেচবুক পেজত আপোনালোকে নতুন নতুন আপডেটবিলাক তাত পাই থাকিব। আৰু ফেচবুক পেজৰ ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, সেই লিংকটো আপোনালোকে গ'লে ফেচবুক পেজখন পাই যাব এডুকেশ্যন ফৰ ইউ বুলি, তাত আপোনালোকে নতুন নতুন আপডেটছবিলাক চাই থাকিব পাৰিব। থেংক ইউ ফ্ৰেণ্ডছ, হেভ এ নাইচ ডে, বাই বাই।